নমস্কাৰ বন্ধুসকল, যিকোনো সবজি খেতি বা অন্য কিবা ফসলৰ খেতি উৎপাদন কেনেকৈ বৃদ্ধি কৰিব পাৰি, গছত ফল মূল ধৰা কেনেকৈ বঢ়াব পাৰি, ফসলৰ ফুল মাটিত সৰি পৰা সমস্যা কেতিয়াবা দেখিব লগা হয়, আৰু এই গোটেইখিনি বহুত বেছি ডিপেণ্ড কৰে আপোনালোকে সেই ফসলসমূহত কেনেকুৱা ধৰণৰ সাৰ প্ৰয়োগ কৰিছে আৰু সেই সাৰখিনিয়ে সঠিক নিউট্ৰিচন যোগান ধৰিব পাৰিছে নাই, সেইখিনি আমি জানি থ'ব লাগিব। দোকানৰ সাৰ যেনে ইউৰিয়া, পটাছ, ছুপাৰ ফচফেট, DAP, NPK এইবিলাক সাৰ আজিকালি প্ৰায় খেতিয়কে নিজৰ ফচলসমূহত ব্যৱহাৰ কৰে যাতে ফচলসমূহ সোনকালে বাঢ়িব পাৰে সুন্দৰভাৱে। কিন্তু কিছুমান খেতিয়কে ইউৰিয়া সাৰটো ব্যৱহাৰ কৰিব অলপ টান পায়, কাৰণ ইউৰিয়া সাৰটো অধিক পৰিমাণে মাটিত দি থাকিলে ফচলসমূহ ঠিকেই ডাঙৰ হ'ব কিন্তু পাছলৈ মাটি বেয়া হয়। আৰু সেইবাবে আজি আপোনালোকক এনেকুৱা এটা সাৰ দেখাবলৈ গৈ আছোঁ যিয়ে নেকি কমপ্লিট 100% অৰ্গেনিক সাৰ হয়, কাৰণ এই সাৰটোত ইনগ্ৰিডিয়েণ্ট হিচাপে সোমাই আছে নিম গছৰ অইল কেক, গৰু গোবৰ, ব্ৰইলাৰ গোবৰ, বাৰ্মি কম্প'ষ্ট, এল'ভেৰা, কোকোপিট পাউডাৰ মানে নাৰিকলৰ বাকলি দি বনোৱা এটা সাৰ আৰু ঢেৰ কিবাকিবি নেচাৰেল বস্তু সোমাই আছে। তো বন্ধুসকল, সেই সাৰটোৰ নাম হৈছে মাল্টিপ্লেক্স কোম্পানীৰ নিমপিয়'ৰ পি বুলি কয়, চাব পাৰে আপোনালোকে পেকেটটো, খুব এটা ধুনীয়া 100% নিমপিয়'ৰ অৰ্গেনিক সাৰ হয়, ব্যৱহাৰ কৰি চাব পাৰে নিজৰ খেতিত। আৰু এই পেকেটটোৰ ভিতৰত যোনখিনি সাৰ আছে সেইখিনিক ইংলিছত পেলেট ফাৰ্টিলাইজাৰ বুলি কয়, আৰু এই সাৰটো দেখিবলৈ ঠিক এনেকুৱা, চাব পাৰে আপোনালোকে। যিহেতু পেকেটটো পেকিং হৈ আছে, খুলি দিলে আমি বিকিবলৈ দিগদাৰ হ'ব, মই স্ক্ৰীণত এখন ফটো দিছোঁ, ঠিক তেনেকুৱাই দেখিবলৈ, অলপ ডাঙৰ চাইজৰ গুটি গুটি বুলি ক'ব পাৰে, আৰু কালাৰটো ঠিক সৰিয়হ পিছিলে খলিহৈ ওলাই যে তেনেকুৱাই কালাৰটো। আৰু এই সাৰটোত খলিহৈ সোমাই আছে, যিহেতু খলিহৈত 5-6% নাইট্ৰজেন পোৱা যায়, 1-2% ফসফৰাছ থাকে আৰু 1-2% পটাছো পোৱা যায়, মানে ধৰি লওক কমপ্লিট অৰ্গেনিক মানে জৈৱিক সাৰ হয়। তাৰপিছত আহিছোঁ এই সাৰটো ব্যৱহাৰ কৰিলে কি কি লাভ দেখিবলৈ পোৱা যাব আমাৰ ফচলসমূহত। যেতিয়া আমাৰ ফচলসমূহ সৰু হৈ থাকে তেতিয়া ইহঁতক নিউট্ৰিচন হিচাপে প্ৰচুৰ পৰিমাণত নাইট্ৰজেন, ফচফৰাছ আৰু পটাছিয়াম দৰকাৰ হয় সোনকালে বাঢ়িবলৈ। আৰু যেতিয়া অলপ ডাঙৰ হয়, ফল ফুল ওলাব হয়, তেতিয়া ইহঁতক কেলছিয়াম, মেগনেছিয়াম, ছালফাৰ আৰু মাইক্ৰ' নিউট্ৰিয়েণ্ট যেনে বৰণ, জিংক, কপাৰ ইত্যাদি এইবোৰ দৰকাৰ হয় এজোপা গছত, যাতে ফল ফুলৰ উৎপাদন বৃদ্ধি কৰিব পাৰে। আৰু এই গোটেইখিনি পাব লগা নিউট্ৰিচন এই সাৰটোৱে যোগান ধৰি দিব যেতিয়া আমি ইয়াক ব্যৱহাৰ কৰিম। আৰু এটা কথা, কিছুমান কেমিকেল ফাৰ্টিলাইজাৰ ব্যৱহাৰ কৰিলে ফচলসমূহত খুব কম সময়ৰ কাৰণেহে বহুত জলদি গ্ৰ'থ আৰু ডেভেলপমেণ্ট লয়, পাছলৈ আকৌ গ্ৰ'থটো নাইকিয়া হৈ থাকে। কিন্তু এই অৰ্গেনিক সাৰটো ব্যৱহাৰ কৰিলে লাহেকৈ পিকআপ ল'ব, কিন্তু বহু দিনলৈকে ফচলসমূহত পাব লগা নিউট্ৰিচন যোগান ধৰি থাকিব আৰু পাছলৈ মাটিখিনিও ভাল হৈ থাকিব। আৰু এই সাৰটো যেনেকুৱা মাটিতে খেতি নকৰক লাগিলে চবতে ধুনীয়া কামেই কৰিব। আৰু এই সাৰটোৱে অকল সাৰে মানে অকল নিউট্ৰিচনে যোগান নধৰে, ই অলপ ইনচেক্টিচাইডো কাম কৰিব, মানে পেষ্ট কীট পতংগকো কণ্ট্ৰল কৰিব আৰু বেমাৰৰ পৰাও বচাই ৰাখিব। তাৰপিছত আহিছোঁ কোনবোৰ খেতিত ইয়াক ব্যৱহাৰ কৰিব পাৰি। এই সাৰটো আপোনালোকে যিকোনো শাক পাচলি খেতিত, জলকীয়া খেতিত, আৰু এতিয়া কবি ছিজন আহিছে লাহেকৈ, কবি খেতিত দিব পাৰিব, আৰু ধানৰ খেতিত, মাকৈ, সৰিয়হ, ঘেঁহু আৰু ফল মূলৰ খেতিত, টেঙা খেতিত আৰু ঘৰত লগোৱা ফুলতো দিব পাৰে, মানে সব শস্যতে দিব পাৰিব। তাৰপিছত আহিছোঁ কোনটো সময়ত ইয়াক ব্যৱহাৰ কৰিলে ভাল। ইয়াক খেতি কৰা যিকোনো সময়তে দিব পাৰিব, কিন্তু খেতি কৰিব ওলোৱা মাটিখিনি হাল বোৱা শেষৰ চাহত ব্যৱহাৰ কৰিলে, নহ'লে বা গছ সৰু হৈ থকা অৱস্থাত ব্যৱহাৰ কৰিলে ধুনীয়া ৰিজাল্ট পাব আৰু পাছলৈ নিউট্ৰিচন ডিফিচিয়েঞ্চি ফচলসমূহত দেখিবলৈ নাপাব। তাৰপিছত আহিছোঁ ডজৰ ক্ষেত্ৰত। এই পেকেটটোৰ চাইজ হৈছে 1 কেজি আৰু এই 1 কেজি আপোনালোকে খুব বেছি আধা বিঘা মাটিৰ কাৰণে ব্যৱহাৰ কৰিব পাৰিব। আৰু বিঘা হিচাপত ক'ব গ'লে 1 বিঘা মাটিত মিনিমাম 4-5 কেজিমান প্ৰয়োজন হ'ব। আৰু এই ডজ ছিষ্টেমটো আপোনালোকৰ ওপৰত কথা, আপোনালোকে কিমান মাটিত জোৰাব পাৰে। তাৰপিছত আহিছোঁ এই সাৰটো কেনেকৈ ব্যৱহাৰ কৰিব লাগে। এই সাৰটো আপোনালোকে ফচলৰ পুলিত, গছৰ গুৰিত ৰাউণ্ড কৰি কেইটামানকৈ দি দিব পাৰে, নহ'লে এই সাৰটো হাতে ভাঙি গুৰি কৰিও দিব পাৰে, যিহেতু হালকা বস্তু অলপ টানকৈ হাতে হেঁচি দিলে গুৰি হৈ যায়। মুঠতে আপোনালোকে DAP সাৰটো দি পাইছে চাগে, DAP সাৰটো যেনেকৈ দিয়ে ঠিক তেনেকৈ ব্যৱহাৰ কৰি দিব। তাৰপিছত একেবাৰে শেষত আহিছোঁ এই সাৰটোৰ দাম কিমান পৰিব। এই 1 কেজি চাইজৰ পেকেটটোৰ দাম হৈছে 120 টকা আৰু ইয়াৰ ডাঙৰ চাইজ এটা থাকে 8 কেজি চাইজৰ, সেইটো পৰি যাব 900 টকা। খুব এটা ভাল
পিয়ৰ অৰ্গেনিক সাৰ হয় মাল্টিপ্লেক্স কোম্পানী ব্যৱহাৰ কৰি চাব পাৰে নিজৰ ফসলসমূহত খুব এটা ধুনীয়া ৰিজাল্ট পাব তেনে বন্ধুসকল আজি ভিডিঅ'টি ইমানতে সামৰিছোঁ আজি আপোনালোকক মাল্টিপ্লেক্স কোম্পানী নিম পিয়ৰ অৰ্গেনিক সাৰটোৰ বিষয়ে গোটেই কথাখিনি ক'লোঁ আৰু আপোনালোকক এই সাৰটোৰ বিষয়ে কিবা যদি সুধিব লগা থাকে তেন্তে কমেণ্ট কৰিব পাৰে আমি যিমান পাৰোঁ ৰিপ্লাই দি সহায় কৰাৰ চেষ্টা কৰিম তেন্তে পুনৰ লগ পাম অন্য এটি ভিডিঅ'ত নতুন টপিক লৈ আজিলৈ ধন্যবাদ।